নমস্কাৰ, নিউজ নাৱৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই ৰুণা। চাওঁহক কি আছে আজি আমাৰ সংবাদত। পশ্চিম যোৰহাটৰ চাৰিঙীয়াত অনুষ্ঠিত হোৱা প্ৰাইজ মানি দিবানৈশ ক্ৰিকেট প্ৰতিযোগিতাৰ শনিবাৰে সামৰণি পৰে। এক ৰিপৰ্ট। যোৰহাট নগৰৰ পৰা 10 কিলোমিটাৰ নিলগৰ পশ্চিম যোৰহাটৰ চাৰিঙীয়াৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা সদৌ অসম ভিত্তিক দিবানৈশ প্ৰাইজ মানি ক্ৰিকেট প্ৰতিযোগিতাৰ শনিবাৰে সামৰণি পৰে। নৱপ্ৰতিষ্ঠিত সামাজিক অনুষ্ঠান প্ৰয়াসৰ উদ্যোগত আৰু পশ্চিম যোৰহাটৰ সমূহ যুৱকৰ সহযোগত আয়োজিত এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলত ফুটভিলা নামৰ ক্ৰিকেট দলটোৱে বিজয়ীৰ সন্মান লাভ দখল কৰে। বিজিত দলৰ সন্মান দখল কৰে নৰ্থ ইষ্ট নামৰ ক্ৰিকেট দলটোৱে। দুয়োটা দলক নগদ ধনৰ লগতে ট্ৰফি প্ৰদান কৰা হয়। ইফালে এই প্ৰতিযোগিতাত মেন অব দ্য ছিৰিজৰ খিতাপ দখল কৰে লিটিল ষ্টাৰ ক্ৰিকেট দলৰ নিতুল শইকীয়াই। খেলুৱৈজনক এখন মটৰচাইকেল প্ৰদান কৰে উদ্যোক্তাসকলে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মুঠ 60টা ক্ৰিকেট দলে অংশগ্ৰহণ কৰা এই প্ৰতিযোগিতাৰ সামৰণি অনুষ্ঠানত আয়োজিত সাংস্কৃতিক অনুষ্ঠানে উপস্থিত ৰাইজক আপ্লুত কৰি তোলে। উক্ত অনুষ্ঠানত সমাজকৰ্মী দীপক গগৈ, পুলিবৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মিণ্টু সন্ধিকৈ, সাংবাদিক ৰমেন শইকীয়াকে মুখ্য কৰি ভালেকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। উল্লেখ্য যে যুৱকসকলক ক্ৰীড়াৰ প্ৰতি আকৰ্ষিত কৰাৰ লক্ষ্যৰে ক্ৰীড়াৰ আয়োজন কৰা এই প্ৰতিযোগিতাত আৰক্ষী প্ৰশাসনে সহযোগিতা আগবঢ়োৱাৰ সমান্তৰালকৈ পুলিবৰ আৰক্ষীয়ে বিশেষভাৱে সহযোগিতা আগবঢ়ায়। এটা সুন্দৰ পৰিৱেশেৰে আহি আহি আমি খেলখনৰ সফল পৰিসমাপ্তি ঘটাইছোঁহি। কেইবাটাও আগশাৰী দলৰ মাজত আজি দিনটোৰ তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ অন্তত দুটা দল ফুটবিলা এ ক্ৰিকেট টীম আৰু নৰ্থ ইষ্ট ক্ৰিকেট দলে চূড়ান্ত খেলখনত প্ৰতিদ্বন্দ্বিতা কৰিছিল। তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰ অন্তত ফুটবিলা এ ক্ৰিকেট দলটো জয়ী হ'ল। এই মুহূৰ্তত আমি আয়োজক কমিটিৰ সকলো বিষয়ৰূপে খেলপথাৰতে আছোঁ। এটা নিমাওমা পৰিৱেশ হৈছে চাৰিদিন যি পশ্চিম যোৰহাটৰ সকলো। কালি আমি ৰাতি খেল অনুষ্ঠিত কৰা নাছিলোঁ যদিও পশ্চিম যোৰহাটবাসী ৰাইজ আহি ফিল্ডলৈ খবৰ হৈছিল যে আজি খেল অনুষ্ঠিত হ'বনে নহয়। এটা ইমান সুন্দৰ পৰিৱেশে সঁচাকৈ আমাক অনাগত সময়ত বেলেগ বেলেগ সাংস্কৃতিক সামাজিক অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত শক্তি দিছে। আমি নিজে ভাগৰুৱা প্ৰয়াসৰ প্ৰতিজন পশ্চিম যোৰহাটৰ প্ৰতিজন যুৱক দিনে নিশাই টোপনি খতি কৰি কষ্ট কৰি পেলাই নোখোৱা নোবোৱাকৈ আছে এই খেলপথাৰত। কাৰণ খেলপথাৰলৈ অহাৰ পাছত ঘৰলৈ আমাৰ যাবলৈ মন নাযায়। যথেষ্ট কষ্টৰ মাজত আমি এই খেলখন আজি শেষ কৰিছোঁ সফলভাৱে। দৰ্শকৰ যি বিপুল সঁহাৰিয়ে আমাক আপ্লুত কৰিছে। ইতিমধ্যে আমি বঁটা প্ৰদান কৰিছোঁ। আমি পূৰ্বতে উল্লেখ কৰিছিলোঁ যে মেন অফ দ্য ছিৰিজ হওক প্ৰতিযোগিতাত মুঠ 1.5 লাখ টকা আমি প্ৰদান কৰিম। কিন্তু আমি আপোনালোকক গৌৰৱেৰে জনাওঁ যে আমি যি প্ৰতিযোগিতাৰ ধন উল্লেখ কৰিছিলোঁ 1.5 লাখ টকা, আমি তাতকৈ 10,000 টকা বেছিকৈ অৰ্থাৎ 1,60,000 টকা আজি প্ৰদান কৰিছোঁ। ফুটবিলা এ ক্ৰিকেট দল অসমৰ বিভিন্ন ঠাই আগশাৰী খেলুৱৈ গঠিত দল। সেইদৰে নৰ্থ ইষ্ট গুৱাহাটী ফালৰ এটা দল যিটো অসমৰ সকলো ঠাই ভাল খেলুৱৈ সমিত। মেন অফ দ্য ছিৰিজটো আমি দিলোঁ লিটল ষ্টাৰ ক্ৰিকেট দলৰ অংকুৰ এন চি, যিজন অংকুৰ বোলাৰজনে পাইছে তেওঁ 137 ৰান প্ৰতিযোগিতাখনত সংগ্ৰহ কৰাৰ উপৰিও 3টা উইকেট দখল কৰিবলৈ সক্ষম হৈছে। প্ৰথমতে মই মানস দা আৰু তেওঁ কৰ্মকৰ্তা সকলোকে প্ৰয়াস সকলো কৰ্মকৰ্তাক মই আন্তৰিক শুভেচ্ছা আছিলোঁ। তেওঁলোকে এখন ইমান ধুনীয়া প্ৰতিযোগিতা পাতিলে। আগতে আমি যেতিয়া বাহিৰত খেলিবলৈ যাওঁ মই যে সদায় ভাবোঁ যে ইমান বাহিৰত ইমান ভাল ভাল খেলপথাৰ আমাৰ যোৰহাটত কিয় পাতিব নোৱাৰে। কিন্তু তেওঁ প্ৰচেষ্টাৰে প্ৰয়াসৰূপৰ তেওঁলোকে এখন বৰ সুন্দৰ খেল পাতিলে আৰু খেলখনক মানে এণ্টাৰটেইনমেণ্ট চব ভাল লাগিলে। আৰু আমাৰ লিটল ষ্টাৰ চবেই বহুত কষ্ট কৰিলে। আমি ছেমিফাইনেল আহিলোঁ অলপ বেয়া লাগিলে। তেওঁ আমাৰ অপজিশ্যন টীমে বহুত ভাল খেলিছিলে। কংগ্ৰেচুলেশ্যন দেম এণ্ড আই এম ভেৰি হেপী দেট আই হেভ গট দ্য মেন অফ দ্য ছিৰিজ। সীমন্তৰ সহযোগত প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। সংযুক্ত যুৱ সংঘৰ উদ্যোগত আয়োজন কৰা হ'ল আড়ম্বৰপূৰ্ণভাৱে 28তম প্ৰতিষ্ঠা দিৱস। 29 ডিচেম্বৰ শনিবাৰে শুভাৰম্ভ কৰা হ'ল দুদিনীয়াকৈ সংযুক্ত যুৱক সংঘৰ 28তম প্ৰতিষ্ঠা দিৱস। যোৰহাটৰ উপকণ্ঠ লক্ষেশ্বৰ বৰা স্মৃতিক্ষেত্ৰ আজানগাঁৱত শনিবাৰে পুৱা উদ্বোধনী অনুষ্ঠানটি
অসমৰ বিভিন্নজন গণ্যমান্য ব্যক্তি তথা আজান গাঁওবাসীর উপস্থিতি কোয়া শিক্ষাবিদ তথা সমাজ সেবক প্রফুল্ল দত্তই পতাকা উত্তোলন করে অনুষ্ঠান ভাগের শুভারম্ভ করে। অন্যহাতে বন্তি প্রজ্বলন করে বিশিষ্ট সমাজকর্মী গণেশ শইকীয়া আর সাংস্কৃতিক সন্ধ্যাভাগ উদ্বোধন করে বিশিষ্ট সাংস্কৃতিক কর্মী মাইসেনা দত্তই। পশ্চিম যোরহাটে যোৱা 28 বছরে আমার বিভিন্ন সাংস্কৃতিক কার্যসূচীর জড়িত হয়ে আছে, গতিকে এই বছরও যথেষ্ট উৎসাহে আমি অনুষ্ঠিত করবলে লৈছো দুদিনিয়াক প্রতিষ্ঠা দিবস। তার আন্তর্জাতিক প্রতিষ্ঠা দিবস আমি উদযাপন করবলে লৈছো, সেই আমি যিখিনি যুঁজা হয় সেইখানে আমি সম্পূর্ণ করেছো। আর তার লগতে আজি প্রথম দিনের কার্যসূচী আমার ইতিমধ্যে হয়েছে, বিভিন্ন ধরনের কার্যসূচী জাতির ভাগলে আমি সাংস্কৃতিক আয়োজন করেছো, গতিকে সকল রাইজক আমি লৈছো, গতিকে আমি আমার কথা উদ্দীপ করে। ব্যুরো রিপোর্ট, নিউজ নটি 24/7, যোরহাট। এশ এখন পতাকা উত্তোলনেৰে অসম সাহিত্য সভাৰ 102 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন। নিউজ নাৱৰ এক ৰিপৰ্ট। 27 ডিচেম্বৰ বৃহস্পতিবাৰে যোৰহাটত পালন কৰা হ'ল অসম সাহিত্য সভাৰ 102 সংখ্যক প্ৰতিষ্ঠা দিৱস। অসমীয়া জাতীয়তাৰ প্ৰতিভূ অসম সাহিত্য সভাৰ 102 সংখ্যক প্ৰতিষ্ঠা দিৱস যোৰহাট জিলা সাহিত্য সভাই অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যালয়ৰ সহযোগত চন্দ্ৰকান্ত সন্দিকৈ ভৱনৰ প্ৰাংগণত পালন কৰা হয়। পুৱা প্ৰথমগৰাকী সভাপতি পদ্মনাথ গোহাঁই বৰুৱা, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, সভাৰ প্ৰথম প্ৰধান সম্পাদক শৰৎচন্দ্ৰ গোস্বামী, পাৰ্শ্ববিদ্যানৱ ডক্টৰ মহেশ্বৰ নেওগ, সভাৰ প্ৰাক্তন সভাপতি তীৰ্থনাথ শৰ্মাৰ প্ৰতিমূৰ্তি আৰু সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মশতবৰ্ষৰ স্মাৰকত বত্তি প্ৰজ্বলন পূৰ্বক শ্ৰদ্ধা জ্ঞাপন কৰাৰ পাছতে 9 বজাত শহীদ ডিজেন ডক্টৰ জ্যেষ্ঠ ভাতৃ হৰেণ দত্তই বন্তি প্ৰজ্বলনেৰে শহীদ তৰ্পণ কৰে। ইয়াৰ পিছতে যোৰহাট জিলা সাহিত্য সভাৰ সভাপতি চন্দ্ৰ বৰুৱাই সভাৰ মূল পতাকা উত্তোলন কৰাৰ সমান্তৰালভাৱে শ্বহীদ পৰিয়াল, সভাৰ প্ৰাক্তন সভাপতিৰ পৰিয়াল, সদৌ অসম ছাত্ৰ সন্থা, যোৰহাট জিলা সমিতি, যোৰহাট থিয়েটাৰ, যোৰহাট জিলা কৰ্মচাৰী পৰিষদ, অসম লেখিকা সন্থা, সদৌ অসম লেখিকা সমাৰোহ সমিতি, অসম শৈক্ষিক কেন্দ্ৰ, যোৰহাট সংগীত শিল্পী সন্থা, অসম বিজ্ঞান সমিতি, যোৰহাট প্ৰেছ ক্লাব, গতি, জয়া ৰমণীচৰা, মাৰোৱাৰী যুৱ সমাজ, বকুলবন সমাজ আদিকে মুখ্য কৰি অৰাজনৈতিক তথা সাহিত্য সংস্কৃতি সংগঠনৰ সমূহ বিষয়ববীয়ে সকলে 101 পতাকা উত্তোলন কৰে। আজি অসমৰ জাতীয় জীৱনৰ আটাইতকৈ বৃহত্তম আৰু মহত্তম সংগঠন অসম সাহিত্য সভাৰ 102 সংখ্যক প্ৰতিষ্ঠা দিৱস 27 ডিচেম্বৰ। এই প্ৰতিষ্ঠা দিৱসত আমি অসমৰ প্ৰতিগৰাকী ব্যক্তিলৈ আমি আমাৰ সম্ভাষণ জনাইছোঁ আৰু আদৰ আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। এই উপলক্ষে অসম সাহিত্য সভাই আজি অসমৰ প্ৰতিখন জিলা আৰু শাখা 102 পতাকা উত্তোলনৰ এক কাৰ্যসূচী গ্ৰহণ কৰিছে। সেই অনুযায়ী সভাৰ কেন্দ্ৰীয় কাৰ্যালয় যোৰহাটৰ চন্দ্ৰকান্ত সন্দিকৈ উপমন প্ৰাংগণত ইয়াতো আমাৰ সিমান সংখ্যক বৰেণ্য ব্যক্তি, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ প্ৰতিনিধি, জাতীয় অনুষ্ঠানৰ প্ৰতিনিধি সকলো আহি এই পতাকা উত্তোলন কৰিলে। আমি সকলোলৈকে সকলো উত্তোলনকাৰীলৈ আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এই অনুষ্ঠানৰ লগত জড়িত হৈ জাতীয় জীৱনৰ শ্ৰীবৃদ্ধিৰ হকে কাম কৰিবৰ কাৰণে সকলোৱে আজি প্ৰতিজ্ঞাবদ্ধ হৈছে। আমাৰ ভাষা আৰু সংস্কৃতিৰ প্ৰতি যি সংকট আহিছে, এই সংকট নিৰাময়ৰ কাৰণে আমি আজি এটা কথা সকলোৱে উপলব্ধি কৰিছোঁ যে মাধৱদেৱ পুৰুষে আমাৰ নামঘোষাত যি কথা কৈছিলে যে আপুনি আপোনাৰ শত্ৰু, আপুনি আপোনাৰ মিত্ৰ, আপুনি আপোনাকৰ ৰাখে মাৰে, যি কথা পিছত অম্বিকাগুৰি ৰায়চৌধুৰী ডাঙৰীয়াই কৈছে যে নিজে নিজৰ শত্ৰু নহ'লে বাহিৰৰ কোনো শত্ৰু নাই। গতিকে আমি আজি সকলোলৈকে এটা আহ্বান ৰাখিছোঁ যে আমি প্ৰতিজন ব্যক্তিয়ে নিজৰ জীৱনত
ঘরতে হোক বা বাহিরতে হোক বা ব্যবসায়তে হোক সমাজতে হোক অনুষ্ঠান প্রতিষ্ঠানতে হোক আর অনুষ্ঠান প্রতিষ্ঠান সমূহেও সেইদরে সকল ক্ষেত্রতে কর্মচারী সকল সেইদরে সকল ক্ষেত্রতে ব্যবসায়ী সকল সেইদরে সকল ক্ষেত্রতে যাতে আমার মাতৃভাষা ব্যবহার করে আর রাজ্য ভাষা ব্যবহার করে তার কারণে আমি আজি এক মন লৈছো সকলকে আমি আহ্বান জানাইছো। শ্রীমন্ত মাধব বৰুৱাৰ রিপোর্ট নিউজ নট 24/7 যোৰহাট। যোৰহাটৰ এগৰাকী বিধৱা মহিলাক পৰিয়ালৰ একাংশই মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে। নিউজ নাৰ এক ৰিপৰ্ট। যোৰহাটত এগৰাকী বিধৱা মহিলাক নিজৰ পৰিয়ালৰ একাংশ ব্যক্তিয়ে মানসিক নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে তলাজান কাকতি গাঁৱৰ মহিলাগৰাকীক ব্যক্তিসকলে আনকি যোৰহাট পৌৰসভাৰ পৌৰপতি জয়ন্ত বৰকাকতিৰ সৈতে অবৈধ সম্পৰ্ক বুজা জাপি দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগ কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। সেইহেতুকে কিছুদিন পূৰ্বে পৌৰপতিজন মহিলাগৰাকীৰ গৃহত লুকাই থকাৰ অভিযোগ তুলি মহিলাগৰাকীৰ পৰিয়ালৰ ব্যক্তিসকলে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। ইমানতে ক্ষান্ত নাথাকি মহিলাগৰাকীৰ পৰিয়ালৰ একাংশৰ লগত আন ব্যক্তিসকলেও অশালীন মন্তব্য গালি গালাজ পাৰি পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। মহিলাগৰাকীয়ে অভিযোগ কৰা অনুসৰি মাটি বাৰী সা সম্পত্তিসমূহ গৰাকী হোৱাৰ স্বাৰ্থতে পৰিয়ালৰ লোকে এই অভিযোগ আনি নিগৰদিনৰ পৰা মানসিক হাৰাশাস্তি চলাই আহিছে। এই হাৰাশাস্তিত 7 বছৰীয়া পুত্ৰও বাদ পৰি যোৱা নাই বুলি প্ৰকাশ কৰিছে মহিলাগৰাকীয়ে। ফলত এতিয়া ন্যায় বিচাৰি আদালতৰ কাষ চপাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে। উক্ত সন্দৰ্ভত মহিলাগৰাকীয়ে প্ৰকাশ কৰিলে এনেদৰে। তেওঁলোকে মানে জয়ন্ত বৰকাকতি আমাৰ পৌৰপতি যিজন, তেওঁ মোৰ ঘৰৰ কাৰণে গৈছিলে, ঘৰ দি আহিছিলে মোক। তেওঁ সেইটো কাৰণে মানে যোৱা কাৰণে এচাম মানে বিয়াকৈ আমাৰ ঘৰৰ বন্তি বৰদলৈ আৰু পংকজ বৰদলৈ মোৰ এই তেওঁ গালি গালাজ কৰি অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিলে। তেতিয়া মানে আমাৰ কি হৈছিলে, ঘৰুৱা সংক্ৰান্ততে তেওঁলোকে মানে এইখিনি ব্যৱহাৰ কৰিছে আৰু যিখিনি নেকি কথা উলিয়াইছে বা কাগজে পত্ৰই দিছে সেইখিনি একদম ভিত্তিহীন, মানে যিখিনি যাতে নিজেও নাজানো, মই নিজেও গম নাপাওঁ। পৌৰপতিক লৈ পেলাই যিখিনি সাঙুৰি গৈছে আমাৰ, তেওঁলোকে মানে খুব মানে অপদস্থ অপমান কৰিছে। তেওঁ এজন ভাল ব্যক্তি আছিলে, তেওঁ আমাৰ নিজৰ স্থানীয় ব্যক্তিয়ে, আৰু তেওঁ এজন পৌৰপতি যিজনে নেকি আমাক চবফালৰ পৰা সহায় হাতি কৰিছে, আমাক নিজৰ জেগাডোখৰতো মানে লেট্ৰিন বাথৰুম দিছিলে, আৰু তেওঁলোকে সেইখিনি কাম কৰিছে আমাৰ ঘৰৰ গৰজনা পংকজ বৰদলৈ আৰু বন্তি বৰদলৈ। যিখিনি নেকি নোহোৱা নোখোজা কথা ক'লে বা কৰিলে মানে মানসিকভাৱে হাৰাশূন্য হেৰুৱাই পেলাইছোঁ মই। আৰু এতিয়া মানে যি নেকি মানে মোৰ থাকিবলৈও মানে হেৰি হৈ গৈছে, মই মানে নিজে মৃত্যু সেই পথ বাছি লৈছোঁ। আৰু জয়ন্ত বৰকাকতিক এই হেৰিটো লৈ পেলাই সাঙুৰি যিখিনি নেকি অপদস্থ অপমান কৰিলে সেইখিনি একদম ভিত্তিহীন। আপুনি এতিয়া কিবা গোচৰৰ পৰা কিবা সিদ্ধান্ত লৈছে? মই গোচৰৰ মানে মই সিদ্ধান্তটো ল'ম বুলি ভাবিছোঁ, আদালতৰ কাষ চাপিব লাগিব, নহ'লে জীয়াই থকা মোৰ কোনো উপায় নাই। আপোনাক ন্যায় লাগে? মোক ন্যায় লাগে। আৰু তেওঁলোকে মানে মোক সদায় মাৰপিট কৰিবলৈ যায়, ঘৰৰ পৰা খেদি দিয়ে, আৰু ল'ৰাটোকো মোৰ মাৰিবলৈ যায় তেওঁলোকে। আৰু যিখিনি নেকি কৰে মানে মই আগতে ৰাইজকো জনাইছোঁ, এতিয়া সেইটোকে লৈ মানে তেওঁলোকে বহুত প্ৰৰোচনা কৰি আৰু মোক মিডিয়াৰ, মই এখন স্কুলত কাম কৰি আছিলোঁ, মোক মিডিয়াৰ পঠিয়াই তেওঁলোকে অপদস্থ প্ৰমাণ তাতো কৰিছে। আৰু যি নেকি মানে স্কুলখনৰ পৰা এতিয়া মই মানে উলিয়াই দিছে, আৰু এতিয়া তাৰ ব্যৱস্থাও লাগে মোক। আৰু এতিয়া মই কেনেকৈ খাম সেইটো এটাতো কথা আছে, ল'ৰাটোৰ সৈতে জীয়াই থাকিবলৈতো অসাৰ হৈছে মোক, আৰু মই মৃত্যুৰ পথহে বাচিছোঁ মানে আছোঁ। আহিছো পৰৱৰ্তী বাতৰিলৈ। তিয়কৰ পথ মেৰামতিৰ কাম নিম্নমানৰ হোৱাত ক্ষোভিত জনতা, এক ৰিপৰ্ট। তিয়কত পথ মেৰামতিৰ কাম নিম্নমানৰ হোৱাত ক্ষোভিত জনতা।
প্রায় 1 কোটি টাকায় মেরামতি করবল টিয়ক সমির অন্যতম গুরুত্বপূর্ণ পথ মুদৈজান জাজিমুখ সংযোগী পথটির মেরামতির কাম অতি নিম্নমানের হওয়ার অভিযোগ স্থানীয় রাইজর। এই সন্দর্ভত বিভাগের বিষয়াক অবগত করাত গা নলরাত সমগ্র বিষয়টি রাইজে জেলা উপায়ুক্তক অবগত করে। উপায়ুক্তগিয়ে রাইজক প্রতিশ্রুতিও দিয়েছিল পথটির কাম নিজে পর্যবেক্ষণ করার, কিন্তু বুধবার উপায়ুক্তগী উক্ত পথে জাজিমুখত চলি থাকা জলসম্পদর কামর অগ্রগতি পর্যবেক্ষণ করবলে যায় যদিও পথটি তৈরি থাকা রাইজর ওর রোয়ার প্রয়োজন অনুভব নকরিলে। এই ক্ষেত্রে সংবাদ মাধ্যমের আগত খু বুজায় অঞ্চলবাসী। অবশ্যই উপায়ুক্তগী উভতার পথত গাড়ির পর পথটির কাম নিরীক্ষণের এজন দণ্ডাধীশক প্রেরণ করার কথাকে রাইজর ওর আঁতরি যায়। উপায়ুক্তগী এনে আচরণত বহু সময় পথর উপর তৈরি থাকা রাইজ ক্ষোভিত হয়ে পড়ে। রাস্তাটোক এনেকুৱা এটা সমস্যা হয়েছে, মানে আমি ডিসিগুড়িলে এতিয়ালৈকে 3 বার পর্যন্ত গৈছো, গৈ তেখেতে হয়তো পঞ্চায়েত নির্বাচনের কারণে কিবা কারণে এনেকে আহিব পৰা নাই বুলি ভাবিছিলো। আমি সেইদিনাখন গৈ পেলাই তেখেতক আমি শ্রমপত্র দিছো, আর শ্রমপত্রত আমি এটা কথা কৈছো যে আমার হাতত কোনো বিকল্প নাই, গতিকে আমি পথ অবরোধ করার নিচিনা কার্যসূচী লবগৈ লাগিব। তেতিয়া তেখেতে আমাক জনালে যে তেখেত জাজিমুখলে পৰহিলে আহিব, আর আমি আজি তেখেতক লগ পাবলৈ ইমানখিনি মানুহ ৰৈ আছো, কিন্তু তেখেতে মানে ইমানখিনি রাইজক কোনো গুরুত্ব নিদিয়াক ওয়াটার রিসোর্সের কাম চাবলে জাজমুখলে গুছি গেল। আর ইয়াত সৌজন্যতার খাতির গাড়ি পানামি হলেও আমাকে একো এখার কথা নকলে, মানে এই কথা তো আমি তখেতে এজন জনদরদী উপায়ুক্ত হিসাবে তখেতের একটা সুনাম আছে, সেই সুনামটো কিন্তু রক্ষা করা বলে আমি ভবা নাই। তখেতে এজন ম্যাজিস্ট্রেট পঠিয়াব, আর এই ম্যাজিস্ট্রেটজনে খুব কম দিনের ভিতরতে রাস্তাটার বিষয়ে অনুসন্ধান করে চাই চিতি যাবহি, লগত মানে বিভাগীয় অভিযন্তা থাকবে তেনেকে চাই চিতি যাবহি বলে তখেতে গাড়ির পর আমাকে কলে, নামি আহিও আমাকে কোয়াহি নাই। 120.99 লাখ টাকা, মানে অর্থাৎ 1 কোটি 21 লাখ টাকা, দৈর্ঘ্য 5.5 কিলোমিটার, মেরামতির কারণে ইমানখানি টাকা আছে। তারপর কামটো 2017 চন গেল, 2018 চন গেল, এটা 2019ও আহি পাব হল। ইফালে বাটপথৰ অবস্থা জয়া দিবলে আসলে রাতে কাম করবলে অহার পাশে আমার স্থানীয় মানুষবিলাকে চালে, চাই পেলে দেখলে যে গুটিখিনি যথেষ্ট নিম্ন মানদণ্ডের, আর যেজন আমার গড়কাপ্তানি বিভাগের যেজন উপ অভিযন্তা আসলে তেখেতেও কৈছে যে তিতাবর তেখেতলোকৰ কিবা মেশিন বেয়া হল, মেশিন বেয়া হওয়ার কারণে সেই গুটিখিনি নষ্ট নহবর কারণে ইয়াত আহি পেলে সেই গুটিখিনি ইউজ করবলে আহিছিলে, আর তেওঁলোকে লিখিত প্রতিশ্রুতি দিছে, আর তেওঁলোকৰ ভিডিও রেকর্ডিং আছে আমার হাতত। তেওঁলোকে কৈছে যে দিনের ভাগত বিভাগীয় অভিযন্তাক লগত লৈ তেওঁলোকে রাইজৰ সহযোগত রাস্তাটোৰ কাম করব বুলি কলে, কৈ তেওঁলোকে ইয়াৰ পৰা যন্ত্রপাতি উঠাই লৈ গল, আজি পর্যন্ত কামত কোনো হাত দিয়া নাই। আমার প্রায় 11 জন মানুহৰ ওপৰত এফআইআর দিয়া বুলি আমি শুনিছো, মানে কিহৰ কাৰণে দিছে মানে ছ'চিয়েল মিডিয়াত এটা পোষ্টৰ কাৰণে দিছে প্ৰায় 5 জনৰ ওপৰত, আৰু ৰাস্তাটোৰ কাম বাধা দিয়া বুলি দিছে প্ৰায় 7 জনৰ ওপৰত, আৰু ৰাস্তাৰে ঠিকাদাৰে আৰু হয়তো বিভাগে মিলি পেলাই। টিয়কৰ পৰা সমীৰণ বৰঠাকুৰৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। টিয়কৰ এজন যুৱকে ললে এক অভিনব পদক্ষেপ, এক ৰিপৰ্ট। শিৱসাগৰ জিলাৰ চৰাইদেউ লংপতীয়া জুতুৰণি গাঁৱৰ উমেশ বুঢ়াগোহাঁই নামৰ যুৱকজনে হাতত লৈছে এক ব্যতিক্ৰম প্ৰতিবাদী কাৰ্যসূচী। শিৱসাগৰ জিলাৰ চৰাইদেউ লংপতীয়া জুতুৰণি গাঁৱৰ পৰা গুৱাহাটীৰ দিছপুৰৰ জনতা ভৱনলৈ লক্ষ্য কৰি হাতত লৈছে একক দৌৰৰ কাৰ্যসূচী। দিছপুৰৰ জনতা ভৱনত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰি অৰ্পণ কৰিব অসমৰ জ্বলন্ত 9টা দাবীৰ এক স্মাৰক পত্ৰ, য'ত আছে শুদ্ধ নাগৰিকপঞ্জী প্ৰস্তুতকৰণ, নাগৰিকত্ব সংশোধনী আইন 2016 বাতিলকৰণ, অসমৰ নিবনুৱা সমস্যা সমাধান, শিৱসাগৰ জিলাৰ চৰাইদেউক পৰ্যটন কেন্দ্ৰৰূপে স্বীকৃতি প্ৰদান, অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰদানকে ধৰি মুঠ 9টা অসমৰ গুৰুত্বপূৰ্ণ দাবী। 6 জানুৱাৰীত দিছপুৰৰ জনতা ভৱনত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰাৰ লক্ষ্যৰে 26 ডিচেম্বৰ তাৰিখে শিৱসাগৰ জিলাৰ চৰাইদেউ লংপতীয়া জুতুৰণি গাঁৱৰ পৰা একক দৌৰ যাত্ৰা কৰা উমেশ বুঢ়াগোহাঁই নামৰ যুৱকজন 37নং ৰাষ্ট্ৰীয় পথেৰে দৌৰি আহি শুকুৰবাৰে বিয়লি যোৰহাট জিলাৰ টিয়ক নগৰত প্ৰৱেশ কৰে। টিয়কত সাংবাদিকৰ আগত ব্যতিক্ৰম প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা উমেশ বুঢ়াগোহাঁয়ে নিজৰ কঠিন প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ যথেষ্ট আশাবাদী দেখা পোৱা যায়। আছে নাগৰিকতা সংশোধনী বিধেয়ক 2016 বাতিল কৰক, অসমৰ নিবনুৱা সমস্যা সমাধান কৰক, অন্যথা বাতিল প্ৰদান কৰক, শুদ্ধ এনাৰ্জি প্ৰস্তুত কৰি অসমক
বিদেশী মুক্ত করক, চৰাইদেউ ঐতিহাসিক কীৰ্তিচিহ্নসমূহ পৰ্যটন কেন্দ্ৰ হিচাপে চিহ্নিত করক, অসমৰ আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰদান করক, অসমৰ গড় সুৰক্ষা দিয়াৰ লগতে যিসমূহ বনাঞ্চল বেদখলমুক্ত কৰি বেদখলমুক্ত করক, চৰাই জনগোষ্ঠীৰ জনজাতিকৰণ করক, নিৰীহ লোকক গাইনী সজায় যি মানসিক আৰু শাৰীৰিক অত্যাচাৰ চলাইছে তেখেতলোকক কঠোৰ হাতে দমন কৰাৰ উপৰিও তেখেতলোকক কঠোৰ শাস্তি দিয়াৰ ব্যৱস্থা কৰক। আৰু আছে অসমৰ জ্বলন্ত সমস্যা, অসমৰ বানপানী সমস্যা স্থায়ী সমাধান কৰক। এই নটা দাবী লৈ আজি মই চৰাইদেউৰ জুতলনি গাঁৱৰ পৰা আহিছোঁ, আজি আহি উপস্থিত হৈছোঁ তিয়ক মাছমজিয়াত। তিয়কৰ পৰা সমীৰণ বৰঠাকুৰৰ ৰিপৰ্ট, নিউজ 24x7 যোৰহাট। পশ্চিম যোৰহাটৰ ভাটেমৰাত বৃহস্পতিবাৰে উদ্বোধন কৰা হয় হস্ততাঁত বস্ত্ৰ উদ্যোগ তথা প্ৰশিক্ষণ কেন্দ্ৰ। নিউজ নাৰ এক প্ৰতিবেদন। পশ্চিম যোৰহাটৰ ভাটেমৰাত বৃহস্পতিবাৰে হস্ততাঁত বস্ত্ৰ উদ্যোগ তথা প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰা হয়। এই কেন্দ্ৰটো ফিতা কাটি মুকলি কৰে দেৰগাঁও সমষ্টিৰ বিধায়ক ভৱেন্দ্ৰনাথ ভৰালীয়ে। অভিজ্ঞ শিপিনীৰ দ্বাৰা প্ৰশিক্ষণ প্ৰদান কৰিব লগা এই কেন্দ্ৰত বৰ্তমান 3খন শালৰ প্ৰশিক্ষণ প্ৰদান কৰাৰ লগতে হাতে বোৱা থলুৱা গামোচা, চেলেং আদি প্ৰস্তুত কৰি বিক্ৰী কৰা হ'ব। উক্ত কেন্দ্ৰটো উদ্বোধন কৰাৰ পূৰ্বে বন্তি প্ৰজ্বলনৰ বৃক্ষৰোপণ কৰা হয়। অকণো ত্ৰুটি নকৰোঁ, অতি আন্তৰিকতাৰে সৈতে মই তেওঁলোকৰ লগত সহযোগ কৰিম। এইখিনিতে মোৰ কেইটামান পৰামৰ্শ আছে। ইয়াত আমাৰ স্থানীয়ভাৱে যিসকল মহিলা, ছোৱালী, গাভৰু বা বোৱাৰী আছে, তেখেতসকলক আমাৰ মমন ডাঙৰীয়াৰ নেতৃত্বত ইয়াত আপোনালোকে এইখিনি শিকাওক, যাতে আমাৰ ছোৱালীখিনি বা বোৱাৰীখিনিয়ে এই পাৱাৰ ৰুমো নহয় কোনো ছেমি পাৱাৰ ৰুম এই ছেমি পাৱাৰ ৰুমৰ জৰিয়তে আমাৰ থলুৱা সূতা দেই, মই বেলেগ এইবোৰ এই ঊলৰ নিচিনা সূতাবোৰৰ কথা কোৱা নাই, আমাৰ 60 সূতা 40 সূতা যিবোৰ গামোচা, সেই থলুৱা সূতাৰ কাপোৰ ইয়াত বোৱাৰ কাৰণে আমাৰ ছোৱালীখিনিক ট্ৰেইনিং দিব, যিহেতু ইয়াত আমাৰ প্ৰশিক্ষণ কেন্দ্ৰ হ'ব। স্বেচ্ছাসেৱী অনুষ্ঠান জাগৰণৰ উদ্যোগত মুকলি হোৱা উক্ত কেন্দ্ৰটোৰ যোগেদি থলুৱা শিপিনীৰ হাতৰ পৰশত প্ৰাণ পোৱা থলুৱা গামোচা, চেলেং চাদৰ আদি বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস কৰিছে উদ্যোক্তাসকলে। প্ৰশিক্ষণ কেন্দ্ৰটো আজি দেৰগাঁও সমষ্টিৰ অধীনত দেৰগাঁওগোৰা ব্লকৰ অন্তৰ্গত ভাটেমৰা গাঁৱত মাননীয় বিধায়ক শ্ৰী ভৱেন ভৰালীদেৱৰ উপস্থিতিত শুভাৰম্ভ কৰা হয়। এই অনুষ্ঠানটোত মাইনা অট'মেটিক হেণ্ডলুমৰ পৰা আমি 3খন শাল আনি আমাৰ কাৰ্যসূচীটো বৰ্তমান আৰম্ভ কৰিছোঁ। ইয়াত বৰ্তমান আমাৰ প্ৰায় 10গৰাকী শিপিনীয়ে প্ৰশিক্ষণ লৈ আছে বৰ্তমান, আৰু তেওঁলোকৰ লগতে আমি ইয়াত প্ৰায় 4জনমান যুৱকে এতিয়া বৰ্তমান সহযোগ কৰি আছে। জাগৰণ এন জি অ'ৰ সদস্যসকলে সম্পূৰ্ণ সহযোগত এই কামটো আগবাঢ়ি গৈছোঁ, আৰু ভৱিষ্যতে আমি চিন্তা কৰিছোঁ যে দেৰগাঁও সমষ্টি, ঢেকৰগুৰা ব্লক আৰু বাক্সুং ব্লকৰ আণ্ডাৰত আমি যিমান দূৰ পাৰোঁ সিমান শাল ব্যৱস্থা কৰি ৰাইজৰ সহযোগত, আৰু লগতে যদি কিবা আমি মানে চৰকাৰী কিবা সাহাৰ্য লাভ কৰোঁ, সেই সাহাৰ্যৰ যোগেদি আমি ইয়াৰ প্ৰসাৰ বৃদ্ধি কৰিবলৈ চেষ্টা কৰিম। প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। বাতৰি শেষ হোৱাৰ আগতে জানোচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 22 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 10 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ ফৰকাল হৈ থাকিব। নিউজ নাৱৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24x7। ধন্যবাদ।